হায়ো হইলি তয়ে মোরে কলিজা খালি হায়ো হইলি তয়ে মোরে কলি বাপেরে দিলে যিখন পালে হব নোৱাৰি ধেলেং পেলেং ভিনিয়ে দিলে যিটো গৰু হাগিব নোৱাৰে ফুক্তি সৰু হায়ো হইলি মোক পাই তই বজাই দিলি গাই আছো মই 77 পৰা গাই আছো কি টুকা কেছে এতিয়া ৰাইজক এটা কথা ইমান সাংঘাতিক তুমি ভনিতি ৰোমান্তিক উঠনি লাহালি পৃষ্টিক তিনিআলিত মুখে দেখি মাৰি দিলা চকুতি সাংঘাতিক তুমি ভনিতি ৰোমান্তিক উঠনি লাহালি পৃষ্টিক তিনিআলিত মুখে দেখি মাৰি দিলা চকুতি মই এই গানটো জুবিনৰ লগত লাষ্ট গাইছোঁ তাৰমানে আৰু পিছত গাবলৈ নাপালোঁ আমি যোগদান কৰিবৰ বাবে সন্মানীয় মহন্তি ছাৰক অনুৰোধ জনালোঁ আমি তেখেতক জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰিছোঁ সেয়েহে অসমবাসী ৰাইজক থিয় হৈ অসমৰ পৰা অসমৰ বিভিন্ন চুকে কোণেৰে যাতে এই আমাৰ সমাজলৈ আমি এটা চিন্তা এটা বাৰ্তা প্ৰেৰণ কৰিছোঁ নামৰূপৰ পৰা প্ৰথমবাৰ বাবে সমাজৰ বিশিষ্ট শিল্পী লগতে আমাৰ বিহুৰ লগত জড়িত বিপুল চেতিয়া ফুকন ডাঙৰীয়ালৈ আমি জীৱনজোৰা সাধনা বঁটা প্ৰদান কৰিছোঁ সেয়ে সকলোৱে হাত চাপৰি বজাই সন্মান যাচিবৰ বাবে আমি অনুৰোধ জনালোঁ লগতে আমি তেখেতক এটি সফুৰাই সন্মান যাচিবৰ বাবে আমাৰ দীনেশ সোণোৱাল ডাঙৰীয়া সভাপতি ডাঙৰীয়াক আমি অনুৰোধ জনালোঁ ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাৰ নামৰূপবাসী ৰাইজৰ সকলোলৈকে আমাৰ ধন্যবাদ জ্ঞাপন থাকিল আপোনালোকে যি অফুৰন্ত সঁহাৰি আমাক জনাইছে আমি সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ থাকিম ধন্যবাদ জ্ঞাপন কৰিলোঁ সকলো